হস্পিটাল হয়, সিভিল হসপিটাল। এই সিভিল হসপিটালৰ ষ্টেণ্ডাৰ্ডটো তেওঁলোকে ভংগ কৰি পেলাই বেলেগত দিব বিচাৰিছে। তো মেডিকেল কলেজ, আমাৰ আমি মেডিকেল কলেজ পাইছোঁ, সেই মেডিকেল কলেজে কলেজটো কাৰোবাৰ দয়াত কাৰোবাৰ মানে ইচ্ছাত আমি পোৱা নাই। আমি ৰাইজে আন্দোলন কৰাৰ পিছত বড়োলেণ্ডৰ যিটো আন্দোলন, সেই আন্দোলনত আমাৰ যিটো ডিমাণ্ড আছিলে, এই ডিমাণ্ডৰ ভিতৰত এইটো এটা আছিলে। মেডিকেল কলেজ বিচাৰিছোঁ, মেডিকেল কলেজ হ'ব লাগে, হ'ব লাগে। আমিতো হ'ব নালাগে বুলি কোৱা নাই। ইয়াৰ পুৰণা চেটআপটো, ইয়াৰ যিমান মানে এডমিনিষ্ট্ৰেটিভ চেটআপ, মেচিনাৰী গোটেইটো ইয়াৰ পৰা লৈ যাই পেলাই মেডিকেল কলেজ চলোৱাটো দেখাব বিচাৰিছে। একো ভাবা না, এইটো চৰকাৰে মেচিনবিলাক কিনা নাই, মেচিন কিনিব লাগে, কিনা নাই। আমাৰ এৰিয়াৰ মানে পুৰণা মেচিনবিলাক লৈ যাই পেলাই দেখাব বিচাৰিছে যে আমাৰ মেডিকেল কলেজটো চলি আছে, ধুনীয়াকৈ চলি আছে। আৰে মিছলীয়া চৰকাৰ এইটো, এই চৰকাৰটো মিছলীয়া চৰকাৰ। মানে যাতে আমি ইয়াৰ ৰিকগনিশ্যনটো আমি আমাৰ বাতিল নহয়, তাৰ কাৰণে এইটো কৰিব বিচাৰিছে। তো কেনেকুৱা ধৰণৰ কথা, নলবাৰীত যদি হস্পিটেল থাকিব পাৰে, চিভিল হস্পিটেল থাকিব পাৰে, আমাৰ কোকৰাঝাৰৰ চিভিল হস্পিটেলটো কিয় থাকিব নোৱাৰে? কাৰণ আমাৰ মেডিকেল কলেজটো ইয়াৰ পৰা দূৰ হয়, দৰিদ্ৰ শ্ৰেণীৰ কাৰণে বহুত ডাঙৰ দূৰহ হয়, দূৰ হয় আৰু দূৰহ হয়। কাৰণ তেওঁলোকে ইয়াৰ পৰা অহা যোৱা কৰি পেলাই কোনো এজনক ট্ৰিটমেণ্ট কৰিব নোৱাৰে, ট্ৰিটমেণ্ট কৰিব নোৱাৰে। গতিকে ৰাইজৰ স্বাৰ্থত আমি এই চিভিল হস্পিটেলটো ইয়াৰ পৰা উঠাই লোৱাটো আমি বহুত দুখ পাইছোঁ, আমি দুখ পাইছোঁ, ৰাইজে দুখ পাইছে। ৰাইজে দুখ পোৱাৰ কাৰণে আমি বাধ্য এই চিভিল হস্পিটেলটো আমি ৰখাবৰ কাৰণে, ইয়াৰ পৰা লৈ যোৱাটো ৰখাবৰ কাৰণে আমি যিকোনো প্ৰকাৰে আমি মানে পৰ্যায়লৈকে আমি যাব পাৰোঁ, যিকোনো পৰ্যায়লৈকে আমি যাব পাৰোঁ। এতিয়ালৈকে যোৱাকালিৰ পৰা ক্লোজ অৰ্ডাৰ দি আছে, ক্লোজ কৰিব লাগে। মানে কনচিকিউটিভলি যোৱাকালি এইবিলাক লৈ গৈছে, ENT, আই, ডেণ্টেল, চাইকিয়াট্ৰিক, ফিজিঅ'থেৰাপিষ্ট, এইবিলাক ক্লোজ কৰিলে যোৱাকালিৰ পৰা, যোৱাকালিৰ পৰা ক্লোজ কৰিলে। তো তাত মেডিকেল কলেজত কোনোবা পেচেণ্টক এডমিট কৰিলে আমাৰ ডক্টৰবিলাকে ট্ৰিটমেণ্ট কৰিব নোৱাৰে, বৰপেটা মেডিকেল কলেজলৈ পঠিয়াব লাগে। কেনেকুৱা ধৰণৰ কথা হ'ল এইটো? আমাৰ কোকৰাঝাৰ মেডিকেল কলেজটো আগতে স্থাপন কৰা, আগতে স্থাপন কৰা, এইটোৱে পিছ পৰি গ'ল। এইটো চৰকাৰৰ অৱহেলা হয়নে নহয়? আমি বড়োসকলক অৱহেলা কৰিছে। মই কৈছোঁ ইয়াত সকলো সম্প্ৰদায় বিভিন্ন জেগাত আছে, তাৰমানে এইটো মেইনলি বড়ো অধিকৃত অঞ্চল হয়। বড়োসকলক মানে এনেকুৱা ধৰণে প্ৰতাৰণা কৰিবৰ কাৰণে এইবিলাক কাম কৰিছে। লাজ পাইছোঁ মই, আমাৰ কোকৰাঝাৰ মেডিকেল কলেজত এডমিট কৰা এজন সাধাৰণ পেচেণ্ট খাব পৰা নাই, খাব নোৱাৰে,